Hi, my dear students. This is my lesson of Flitinger 001. Today I am going to my 11th class or first chapter some basic concept of chemistry. This chapter to be I am going to this chapter to my third part of the first part to general hardcore concept. That is, I am chapter to name basic concept of chemistry. Third detail part that is special class that I am going important pasta laws. For chemical combination of carne pasta lord because I quo. Our next other part of the book, NCRT kit about question answer, our problem melami, kodi. Etia to Manobor my prothom, a chapter to start kodu, basic knowledge about a chapter to is a chemistry kisuman basic knowledge. Zanibol again. Aru your definition of se, your concept of se, or concept definition, kisuman became special term as a term belabor me. Because alochona korim so first ami alochona korim the chemistry ei hobdo tu ki dinot kore bai ki bujhai so ami yat chemistry ki ki kore so it deals with the composition of matter it deals with the structure of matter it deals with the properties of matter so chemistry deals with the structure of matter to composition of matter three properties of matter so properties of matter গড়িকে আমি কেমিস্ট্রিত এই তিনিটা বিষয় অধ্যয়ন কৰা হয় প্ৰপাৰ্টিজ অফ ম্যাটার কম্পোজিশন অফ ম্যাটার এণ্ড থার্ড ওয়ান ইজ স্ট্ৰাকচাৰ অফ ম্যাটার এতিয়া আমি আলোচনা কৰিম হোৱাট ইজ ম্যাটার এনিথিং দ্যাট ইজ হ্যাজ ভলিউম দ্যাট মিন্স এনিথিং দ্যাট অকুপাইজ স্পেস এণ্ড হ্যাজ মাস এনিথিং that has mass and occupies space is called matter this marker is a matter because it has mass and it occupies volume this blackboard is a matter because it has mass and it occupies space anything that has mass and which occupies space is called matter এতিয়া আমি মেটারৰ বিষয়ে পালো মেটারৰ আমাৰ দুটা ইম্পৰটেন্ট প্ৰপাৰ্টি আছে মেটারৰ দুটা ইম্পৰটেন্ট প্ৰপাৰ্টি আছে যে ইট হ্যাজ মাস নাম্বাৰ 2 ইট অকুপাইজ স্পেস এটা মেটারৰ আমি দুটা কথা শিকিলো ইয়াৰ পিছত আমি আলোচনা কৰিম যে ইয়াৰ পিছত আমি আলোচনা কৰিম ক্লাছিফিকেশ্যন অফ ম্যাটাৰ আমি আলোচনা কৰিম সো ক্লাছিফিকেশ্যন অফ ম্যাটাৰ সো ক্লাছিফিকেশ্যন দুটা আছে এটা ফিজিকেল ক্লাছিফিকেশ্যন অফ ম্যাটাৰ নাম্বাৰ 2 আছে কেমিকেল ক্লাছিফিকেশ্যন অফ ম্যাটাৰ দুটা ইম্পৰ্টেণ্ট ফিজিকেল ক্লাছিফিকেশ্যন অফ ম্যাটাৰত আহি যাব সলিড লিকুইড এণ্ড গেছ আৰু কেমিকেল ক্লাছিফিকেশ্যনত আহি যাব পিয়'ৰ ছাবষ্টেঞ্চ এণ্ড মিক্সাৰ পিয়'ৰ ছাবষ্টেঞ্চ ফাৰ্ডাৰ ডিভাইডেড ইনটু টু পাৰ্টছ দেট ইজ এলিমেণ্ট এণ্ড কম্পাউণ্ড ইট হেজ ফিক্সড কম্পজিশ্যন পিয়'ৰ ছাবষ্টেঞ্চেছ হেজ fixed composition mixer is further divided into two types that is homogeneous mixer number 2 heterogeneous mixer
it varies composition, fixed composition, variable composition. Mixture has variable composition and the pure substance has fixed composition. It is another difference. It is a key polylo. What is matter? It is a polylo. Classification of matter. It is a polylo. Ever a me polym. The properties of matter. Ever a me polym. Properties of matter. Properties of matter. Properties of matter. Properties of matter. So properties of matter बोले क्या लग रहा है कि matter और property दूसरा ऐसे एक physical property है number one physical property number two chemical property इतने physical property matter और कौन मिला वो physical property बोले क्या है से matter और suppose this is volume it is a physical property ইয়াৰ ভলিউমৰ পিছত আছে তোমাৰ ইয়াত কি লিখিম ভলিউম তাৰপিছত ফিজিকেল প্ৰপাৰ্টিজ ভলিউম দি লিখিব পাৰি তাৰপিছত মাছ লিখিব পাৰি মাছটো ফিজিকেল প্ৰপাৰ্টি তাৰপিছত টেম্পাৰেচাৰ লিখিব পাৰি তাৰপিছত প্ৰেচাৰ লিখিব পাৰি ডট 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 ডেঞ্চিটিও লিখিব পাৰি ডেঞ্চিটি এইবোৰ হৈছে ফিজিকেল প্ৰপাৰ্টিজ অফ মেটাৰ এতিয়া হোৱাট ইজ ভলিউম হোৱাট ইজ মাছ হোৱাট ইজ টেম্পাৰেচাৰ ডেঞ্চিটি এইবিলাক আমি পিছত আলোচনা কৰিম এই চেপ্টাৰটোত এই টাৰ্মবিলাক আমাৰ খুব জৰুৰী গতিকে এই টাৰ্মবিলাকৰ বিষয়ে আমি প্ৰথমতে জানি লওঁ ইয়াৰ পিছত আছে কেমিকেল প্ৰপাৰ্টিজ অফ মেটাৰ কেমিকেল প্ৰপাৰ্টিজ হোৱাট আৰ দ্য কেমিকেল প্ৰপাৰ্টিজ অফ মেটাৰ চ' কেমিকেল প্ৰপাৰ্টিজ বুলি কোৱাৰ লগে লগে ইয়াত হ'ব যে কেমিকেল প্ৰপাৰ্টিজ ৰিয়েক্টিভিটি এইটো কেমিকেল প্ৰপাৰ্টি চ' কেমিকেল বণ্ডিং ইজ এ দা কেমিকেল প্ৰপাৰ্টি ফ্লেমেবিলিটি কেমিকেল প্ৰপাৰ্টি আৰু চ' ৱান ইয়াত কেমিকেল প্ৰপাৰ্টিজ আৰু বহুত আছে তাৰ কোঅৰ্ডিনেশ্যন নম্বৰটো হ'ব কোঅৰ্ডিনেশ্যন নম্বৰ এইবোৰ আৰু বহুত আছে এইবিলাক আছে কেমিকেল প্ৰপাৰ্টিজ চ' আমি জানিব লাগিব যে মেটাৰৰ ফিজিকেল প্ৰপাৰ্টি আছে ফিজিকেল প্ৰপাৰ্টি মাছ আছে ভলিউম আছে টেম্পাৰেচাৰ প্ৰেচাৰ ডেঞ্চিটি আছে দিছ আৰ দা ফিজিকেল প্ৰপাৰ্টিজ অফ মেটাৰ এণ্ড কেমিকেল প্ৰপাৰ্টিজ অফ মেটাৰ আৰ দিয়াৰ ৰিয়েক্টিভিটি কেমিকেল বণ্ডিং ফ্লেমেবিলিটি কোঅৰ্ডিনেশ্যন নম্বৰ চ' মেনি প্ৰপাৰ্টিজ ইট হেভ নেক্সট ইয়াৰ পিছত আমি আলোচনা কৰিম যে এটা ইম্পৰ্টেণ্ট টাৰ্ম আছে এই ইম্পৰ্টেণ্ট টাৰ্মটো হৈছে ইণ্টেনচিভ প্ৰপাৰ্টি এণ্ড এক্সটেনচিভ প্ৰপাৰ্টি হোৱাট ইজ ইণ্টেনচিভ প্ৰপাৰ্টি ইণ্টেনচিভ প্ৰপাৰ্টি চ' ইণ্টেনচিভ প্ৰপাৰ্টিত কি হয় যে আলোচনা মানে এক্সাম্পল এটা লৈছোঁ ইণ্টেনচিভ প্ৰপাৰ্টিত যে ইয়াত হৈছে ইণ্টেনচিভ প্ৰপাৰ্টিত মই দি দিলোঁ বইলিং পইণ্ট দি দিলোঁ কালাৰ দিলোঁ বইলিং পইণ্ট দি দিলোঁ কালাৰ দিলোঁ এতিয়া ইণ্টেনচিভ প্ৰপাৰ্টিত এমাউণ্ট অফ ছাবষ্টেঞ্চৰ ওপৰত ডিপেণ্ড নকৰে ইট ইজ ইণ্ডিপেণ্ডেণ্ট অন এমাউণ্ট অফ ছাবষ্টেঞ্চ কালাৰটো এমাউণ্ট অফ ছাবষ্টেঞ্চৰ ওপৰত ডিপেণ্ড নকৰে ধৰক আমি বালি এক মুঠা আনি ল'লোঁ ইয়াৰ কালাৰটো যি হ'ব বালি যদি আমি এটা টুকুৰিত আনো ইয়াৰ কালাৰটো চেম থাকিব গতিকে এমাউণ্ট অফ ছাবষ্টেঞ্চৰ ওপৰত ই ডিপেণ্ড নকৰে সেইকাৰণে ইয়াক কয় ইণ্টেনচিভ প্ৰপাৰ্টি চ' বইলিং পইণ্ট ইণ্টেনচিভ প্ৰপাৰ্টি কালাৰটো ইণ্টেনচিভ প্ৰপাৰ্টি হাৰ্ডনেছ ইটছ এ আৰ ডি হাৰ্ডনেছ এটা শিল আমি যদি ভাঙি লওঁ শিলৰ টুকুৰাটো এটা যদি টুকুৰা উলিয়াই লওঁ এই টুকুৰাটো যিমান হাৰ্ড হ'ব গতিকে ডাঙৰ শিলটো সিমানেই হাৰ্ড হ'ব গতিকে সিহঁতে এমাউণ্ট অফ ছাবষ্টেঞ্চৰ ওপৰত ডিপেণ্ড নকৰে সেইকাৰণে এইবিলাকক কোৱা হ'ব ইণ্টেনচিভ প্ৰপাৰ্টি এতিয়া আছে এক্সটেনচিভ প্ৰপাৰ্টিটো এমাউণ্ট অফ ছাবষ্টেঞ্চৰ ওপৰত ডিপেণ্ড কৰে ছাবষ্টেঞ্চটো যদি বেছি হয় তো ই বঢ়া দুটা হয় যেনে লেংথ ইয়াৰ লেংথ এমাউণ্ট অফ ছাবষ্টেঞ্চ যদি বাঢ়ি যায় লেংথটো বাঢ়ি যাব মাছ ফৰ এমাউণ্টটো বাঢ়িবলৈ ইয়াৰ মাছটো বাঢ়ি যাব এইবাৰ লেংথ মাছ ভলিউম এমাউণ্টটো বাঢ়িবলৈ ভলিউমটো বাঢ়ি যাব এইবোৰ হৈছে
extensive property. So it depends on amount of substance. Depends on amount of substance. গতিকে আমি কি পঢ়িলোঁ, ইয়াত পঢ়িলোঁ যে কেমিষ্ট্ৰী কি ডিল কৰে, হোৱাট ইজ মেটাৰ, ক্লাছিফিকেশ্যন অফ মেটাৰ, প্ৰপাৰ্টিজ অফ মেটাৰ, ইয়াৰ পিছত এক্সটেনচিভ প্ৰপাৰ্টি, ইণ্টেনচিভ প্ৰপাৰ্টি আমি পঢ়িলোঁ। আশা কৰোঁ তোমালোকে ভালদৰে বুজি পাই আছা এইবিলাক জানিবলগীয়া কথা। গতিকে তোমালোকে ইয়াত গুৰুত্ব দিবা। ইয়াৰ পিছত আছে এটমিক মাছ, আমি এটমিক মাছটো আলোচনা কৰিম। এটমিক মাছ, একদম চ' চিম্পল এটমিক মাছ। মই মেইন টাৰ্মবিলাকে কৈ দি আছোঁ, মেইন টাৰ্মবিলাক কৈ দিছোঁ। ইয়াৰ পিছৰ ক্লাছত ভালদৰে এই ক্লাছটো তোমালোকে ভালদৰে বুজি পাবা, চেষ্টা কৰিবা। এটমিক, এটমিক মাছ মিনছ মাছ অফ ওৱান এটম অফ এন এলিমেণ্ট, মাছ অফ ওৱান এটম অফ এন এলিমেণ্ট। চাপ'জ এটমিক মাছ অফ, চাপ'জ এটমিক মাছ অফ কাৰ্বন, হোৱাট ইজ দ্য এটমিক মাছ অফ কাৰ্বন? চ' এটমিক মাছ অফ কাৰ্বন ইকুৱেল, এটমিক মাছ অফ ওৱান কাৰ্বন, এটমিক মাছ অফ ওৱান কাৰ্বন ইজ ইকুৱেল টুৱেলভ এ এম ইউ। ইফ উই কনভাৰ্ট টুৱেলভ এম এ এম ইউ এটমিক মাছ ইউনিট ইনটু গ্ৰাম, দেন উই মাল্টিপ্লাই ওৱান 0.67 into 10 to the power 24 gram, because 1 amu equal 1.67 into 10 to the power minus 4 gram, ঠিক আছে, or which is equal to 1 by m. So 1 amu means 1.67 into 10 to the power minus 24 gram. এইটো হৈছে এটমিক মাছ অফ ওৱান কাৰ্বন এটম, এ এমত লিখিছোঁ, ইয়াত গ্ৰামত লিখিছোঁ। চ' এটমিক মাছটো শেষ তোমাৰ। ইয়াৰ পিছত আমি আলোচনা কৰিম এভাৰেজ এটমিক মাছ, এভাৰেজ এটমিক মাছ, এভাৰেজ এটমিক মাছৰ ওপৰত আমি আলোচনা কৰিম। এভাৰেজ এটমিক মাছ, এভাৰেজ এটমিক মাছ, চাপ'জ এ এটা এলিমেণ্ট, চৰি এ এটা এটম, বি এটা এটম, চি এটা এটম, কিন্তু ইট ইজ এটম অফ ইলিমেণ্ট এটা লাগিব, ইলিমেণ্টটো এম, ইলিমেণ্টটো এম। এভাৰেজ এটমিক মাছ ইজ অলৱেজ এপ্লিকেবল অনলি ফৰ আইচটপছ, অনলি ফৰ আইচটপছ। চ' এটম অফ ইলিমেণ্ট এম, বি ইজ অলছ' এটম অফ ইলিমেণ্ট এম, চি ইজ অলছ' এটম অফ ইলিমেণ্ট এম, দেন হোৱাট ইজ দ্য এভাৰেজ এটমিক মাছ অফ দিছ অফ দিছ থ্ৰী এটমছ? চ' ইয়াৰ এভাৰেজ মাছটো কি হ'ব? ইয়াৰ এভাৰেজ মাছটো হ'ব যে, এভাৰেজ মাছটো হ'ব তোমাৰ, ইয়াত এটা কোৱান্টিটি গিভেন থাকিব, এইটো প্ৰকৃতিত কিমান পোৱা যায় এই পাৰ্চেণ্টটো দিয়া থাকিব। চাপ'জ এইটো 40%, এইটো 60% আছে এভাৰনে, আৰু এইটো 50% আছে, 50% আছে। চ' এই এলিমেণ্টটোৰ ই এটা এটম, এই এলিমেণ্টটোৰ এনাদাৰ এটম, এই এলিমেণ্টটোৰ এনাদাৰ এটম, ই 40% প্ৰেজেণ্ট আছে, ই 60% প্ৰেজেণ্ট আছে, ই 50% আছে, এভাৰনে ইণ্ডাৰ আছে, চ' ইমান পাৰ্চেণ্ট আছে। চ' হোৱাট ইজ ইটছ এভাৰেজ এটমিক মাছ? ত' আমি কি কৰিম ইয়াত, এই পাৰ্চেণ্টটোক, এই 40%টোক আমি ইনটু কৰি দিম, কাৰ লগত ইনটু কৰি দিম, এটমিক মাছ অফ এ, মাছ অফ এ ইনটু কৰি দিম, মাছ অফ এ, এ মিনছ মাছ অফ এ লিখিছোঁ ইয়াত মই, এ দিনত মাছ অফ এ, প্লাছ ইয়াত 60% ইনটু মাছ অফ বি, প্লাছ 50% ইনটু মাছ অফ চি, ডিভাইডেড বাই 100, দিছ ইজ দ্য এভাৰেজ এটমিক মাছ। চ' এভাৰেজ, এভাৰেজ এটমিক মাছত আমি কি কৰিম, পাৰ্চেণ্টৰ লগত যিটো এভাৰনেণ্ট লাগিব, ইয়াৰ লগত আমি এটমিক মাছ অফ ওৱান এটম পূৰণ কৰি দিম। চ' তাৰপিছত আমি এনেদৰে বাকীবিলাক কৰিম, আৰু 100 ডিভাইড কৰি দিম, এইটো এটমিক এভাৰেজ এটমিক মাছ আমি পাই যাম। ইয়াৰ পিছত আমি আলোচনা কৰিম যে মলিকুলাৰ মাছ, হোৱাট ইজ মলিকুলাৰ মাছ? মই আজি তোমালোকক এই ক্লাছটোত চাম বেচিক কনচেপ্ট অফ কেমিষ্ট্ৰী চেপ্টাৰ ওৱান, ইয়াৰে চেপ্টাৰ ওৱান, ইয়াৰে যিখিনি জানিবলগীয়া টাৰ্ম, এই টাৰ্মবিলাকৰ ওপৰত এটা আভাস দিছোঁ।
So molecular mass. Molecular mass. So molecular mass. Molecular mass means mass of molecular mass means sum of molecular mass means sum of atomic masses. Ekdom simple. Sum of atomic masses. Sum of atomic masses. Suppose H2 it is a molecule. Water. It is a molecule. Water is a molecule. So we have to find out the molecular mass of this water. So আমি কেনে কই উলিয়াম ইয়ার মলিকুলার মাসটো সো মলিকুলার মাস অফ ওয়াটার আমি এনে কই উলিয়াম যে ইয়াত হাইড্রোজেন অ্যাটম দুটা আছে প্লাস আর অক্সিজেন অ্যাটম ইয়াত এটা আছে আমি এটা মলিকুলার মাস উলিয়াম মলিকুলার মাস মিন্স সাম অফ অ্যাটমিক মাসেস সো অ্যাটম বিলাকৰ সাম 2 ইনটু অ্যাটমিক মাস অফ হাইড্রোজেন 1 প্লাস 1 ইনটু অ্যাটমিক মাস অফ অক্সিজেন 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 কিমান হ'ব 16 হ'ব 16 হ'ব সো কিমান হ'ব 2 প্লাস 16 ইয়াত কিমান হ'ল 18 সো 18টো আমি কি ইউনিটত লিখিম এএমইউ এটমিক মাস ইউনিটত আমি লিখিম ঠিক আছে এটো হৈছে মলিকুলার মাস সো মলিকুলার মাস অফ মলিকুল ওয়াটার আমি তেনেকৈ কার্বন ডাই অক্সাইড উলিয়াব পাৰো তেনেকৈ আমি মিথেনল উলিয়াব পাৰো তোমালোকে তেনেকৈ উলিয়াই ল'বা এইটো কুৱেশ্যন আছে এক্সাৰচাইজ কুৱেশ্যনত আছে ফাইণ্ড দ্য মলিকুলাৰ মাসেছ অফ সাম কম্পাউণ্ডছ দিয়া আছে এইটো কৰিব লাগিব তোমালোকে ইয়াৰ পিছত মলিকুলাৰ মাস টেক ওয়াৰ পিছত মলিকুলাৰ মাসৰ পিছত আছে আমাৰ এটা সো সিম মানে বিশদভাৱে জানিবলগীয়া এটা বস্তু আছে এইটো হৈছে মোল কনচেপ্ট মোল কনচেপ্ট আমি মোল কনচেপ্টৰ ওপৰত এটা স্পেচিয়েল ক্লাছ হ'ব সেই ক্লাছটোত মই বিশেষ ক'ম আজি চিম্পুল সহজভাৱে মই মোল হোৱাট ইজ মোল এই বিষয়ে ক'ম হোৱাট ইজ মোল চ' মোল মোল ইজ এ ইউনিট মোল ইজ এ ইউনিট মোল ইজ এ ইউনিট ইকুৱেল টু মোল ইজ এ ইউনিট ইকুৱেল টু এনে মোল ইজ এ ইউনিট ইকুয়েল টু মোলার ভলিউম মোল ইজ এ ইউনিট ইকুয়েল টু মোলার মাস মোলার মাস সো হিয়ার হোয়াট ইজ এন এ ইট ইজ অ্যাভোগাড্রো নাম্বার ওয়ান মোল মিন্স ওয়ান মোল রিপ্রেজেন্টস হোয়াট ইজ ওয়ান মোল ওয়ান মোল ইজ অ্যামাউন্ট অফ সাবস্টেন্স which is equal to Na. What is Na? Na Avogadro number. Avogadro number of value to 6.022 into 10 to the power 23. Okay. Molar volume means 22.4 liter. And molar mass means? Molecular mass of one molecule. It was a molar concept. It is the one mole. Equal to এনের ইকুয়েল এনে মানে কি 6.022 ইন্টু 10^23 ইকুয়েল 22.4 লিটার আর ইয়ার পর আমি অঙ্কবিল করব বলে মোলর কনসেপ্ট হ্যাঁ আমি অঙ্কবিল পিছত করি মোলর ওপর স্পেশাল ক্লাস এটা হব আমি থুড়মুড় করে গম পাল যে ওয়ান মোল ইকুয়েল এনে ওয়ান মোল ইকুয়েল 22.4 লিটার এন মোল ইকুয়েল মোলার মাস সেটা আমি থুলমূলকৈ গম পালো এটা যদি আমাক উলিয়াব দিয়া যায় নাম্বার অফ মোলস যদি আমাক উলিয়াব দিলে নাম্বার অফ মোলস উলিয়াব দিছে নাম্বার অফ মোলস উলিয়াব দিছে সো নাম্বার অফ মোলসটো আমি নাম্বার অফ মোলস খুব ইম্পর্টেন্স এটা ইম্পর্টেন্ট নাম্বার অফ মোলস উলিয়াব দিছে সো নাম্বার অফ মোলস আমি থ্রি টাইপত উলিয়াব পাৰো নাম্বার অফ মোলসটো আমি থ্রি টাইপত তিনি ধৰণে আমি উলিয়াব পাৰো নাম্বার অফ তিনিটা ইম্পর্টেন্ট এই তিনিটা ভালদৰে জানিলে অংকবিলাকত সহজ হ'ব আৰু এক্সাৰচাইজত এই অংক আছে খুব ইম্পর্টেন্ট এইটো ডেফিনেশ্যন ডেফিনেশ্যন নহয় এইটো ফৰ্মুলাটো দি আছোঁ খুব ইম্পৰ্টেণ্ট ফৰ্মুলা তোমালোকে নোট কৰিবা নাম্বাৰ অফ মোলছ চ' নাম্বাৰ অফ মোলছটো আমি এনেদৰে লিখিব পাৰোঁ যে ইয়াত এটা গিভেন মাছ দিয়া থাকিব আৰু ইয়াত মোলাৰ মাছ লিখি দিয়া মোলাৰ মাছ তো মাছ বাই মাছ নাম্বাৰ অফ মোলছ লিখে এইটো গিভেন মাছ নাম্বাৰ অফ মোলছ গিভেন মাছ চ' এইটো মাছ গিভেন এইটো গিভেন নাম্বাৰ অফ মোলছ আকৌ এটা মেথড আছে সেই মেথডটো হৈছে তোমাৰ গিভেন পাৰ্টিকলছ এইটো গিভেন গিভেন পাৰ্টিকলছ এভোগাড্ৰো নাম্বাৰ এভোগাড্ৰো নাম্বাৰত দি যদি গিভেন পাৰ্টিকলছক আমি ডিভাইড কৰি দিওঁ তো নাম্বাৰ অফ মোলছ পাওঁ আকৌ এটা এনাদাৰ এটা থিয়ৰি আছে নাম্বাৰ অফ মোলছ বুলিবাৰ সেইটো হৈছে যে ভলিউম গিভেন ভলিউম
ইয়াক যদি আমি 22.4 লিটার অর্থাৎ মোলার ভলুমে ডিভাইড করে দিব আমি তেতিয়া আমি নাম্বার অফ মোলস পাম। দ্যাট মিন্স দেয়ারফোর এম বাই মোলার ভলিউম মোলার সরি মোলার মাস এম বাই মোলার মাস ইকুয়েল এন জিরো বাই এন এ ইজ ইকুয়েল ভি বাই 22.4। এই বস্তুটোকে কি বুঝায়? এই বস্তুটোকে বুঝায় নাম্বার অফ মোলস, বুঝায় নাম্বার অফ মোলস। এটা নাম্বার অফ মোলস অঙ্ক করার কারণে এই গোটেইখিনি খুব দরকারি, এইখিনি জানিলে আমি মোলসর অঙ্কবিলাক করিব পারিম। সো মোলসটো হে হল। ইয়ার পিছত ইয়ার পিছত আমি আলোচনা করে যে মোলার মাস, আমি মোলার মাস আলোচনা করলো অল্প আগতে, মোলার মাসের কথা কইছো। এটা হোয়াট ইজ মোলার মাস? তো মাস অফ ওয়ান মোল, মাস অফ ওয়ান মোল, মাস অফ ওয়ান মোল ইজ কল্ড মোলার মাস, ইজ কল্ড মোলার মাস, মাস অফ ওয়ান মোল ইজ কল্ড মোলার মাস। এতিয়া আমি আলোচনা করি হোয়াট ইজ মাস অফ ওয়ান মোল, মাস অফ ওয়ান মোল কি, মাস অফ ওয়ান মোল কি, মাস অফ ওয়ান মোল, মাস অফ ওয়ান মোল, মাস অফ ওয়ান মোল দ্যাট মিন্স মাস অফ ওয়ান মোল, ওয়ান মোল মিন্স 6.022 × 10³। মাস অফ ওয়ান মোল যদি ইয়াত অ্যাটমস লিখো, ইয়াত যদি আমি অ্যাটমস লিখো, সো আমি ইয়াতো অ্যাটমস লিখিম। সো ওয়ান মোলত ইমানটা অ্যাটম আছে, মানে মাস অফ ওয়ান মোল মিন্স মাস অফ ইমান অ্যাটমস। ওকে, আশা করো তোমালোকে ভালদরে বুঝি পাইছো। ইয়ার পিছত এনাদার কনসেপ্ট এটা আছে, সো ইয়ার পিছত আছে পার্সেন্টেজ কম্পোজিশন। গোটেই চেপ্টারটোর মেইন টার্মসবিলাক মই বুঝাবলৈ চেষ্টা কৰিম। পার্সেন্টেজ কম্পোজিশন, পার্সেন্টেজ কম্পোজিশন। এতিয়া পার্সেন্টেজ কম্পোজিশন আমাৰ যিকেইটা আছে আমি গোটেইকেইটা আলোচনা কৰিম। এটা আছে ডব্লিউ বাই ডব্লিউ, এটা আছে ভি বাই ভি, এটা আছে ডব্লিউ বাই ভি, এইটো আছে। সো ইয়াত কি হৈছে যে ই পার্সেন্টেজ কম্পোজিশন বুঝাইছে। সো মাস ই কি বুঝাইছে, মাস পার্সেন্ট বুঝাইছে। সো ই ভলিউম পার্সেন্ট বুঝাইছে, ই মাস পার্সেন্ট বুঝাইছে, ই ভলিউম পার্সেন্ট বুঝাইছে, এইকেইটা স্পেশালি আছে। সো আমি এনেকৈ নিলিখো, আমি সো ইয়াত এই ফর্মুলাটোর মিনিং হল যে মাস অফ সলিউট, এই ফর্মুলাটোর মিনিং হয়েছে মাস অফ সলিউট, আর ইয়াত হব যে মাস অফ সলিউট এন্ড মাস অফ সলিউশন ইন্টু হান্ড্রেড, এইটা হল মাস পার্সেন্টেজ, এইটা হল মাস পার্সেন্টেজ। নেক্সট ভি বাই ভি আছে, ভি বাই ভিটো হৈছে যে ইয়াত ভলিউম, ইয়াত ভি মানে ভলিউম, ভলিউম লিখিব লাগিব, ভলিউম অফ সলিউট, আৰু ইয়াত হ'ব ভলিউম অফ সলিউশ্যন ইন্টু হান্ড্ৰেড, ভলিউম পাৰ্চেণ্টেজ, ঠিক আছে। আৰু ইয়াত ৱেট বাই ভলিউম মন লগে লাগে তোমাৰ কি হ'ব ইয়াত যে মাছ অফ চলিউট আৰু ভলিউম অফ চলিউশ্যন ইন্টু হান্ড্ৰেড, এইটো হ'ব ৱেট বাই ভলিউম। এইকেইটা হৈছে পাৰ্চেণ্টেজ কম্পোজিশ্যন। ইয়াৰ পিছত এনাডাৰ তিনিটা ইম্পৰ্টেণ্ট কনচেপ্ট আছে, তিনিটা ইম্পৰ্টেণ্ট টাৰ্ম আছে, আৰু এই তিনিটা ইম্পৰ্টেণ্ট টাৰ্ম মই কৈছোঁ। এক নম্বৰ হৈছে যে মলাৰিটি, দ্বিতীয়টো আছে মলেলিটি, তৃতীয়টো আছে নৰ্মেলিটি। এতিয়া চাবা, এতিয়া আমি মলেলিটি চাম। মলেলিটিটো এনেকৈ উলিয়া, মলেলিটিৰ ফৰ্মুলাটো হৈছে যে ইয়াত যিহেতু মোল শব্দটো আছে মোল, সো নাম্বাৰ অফ মোলছ অফ চলিউট,
नम्बर अफ मल्स अफ सलिड नम्बर अफ मल्स अफ सलिड तलत की थी मरेलिटी मरे मरेलिटी तो सम्पूर्ण बी जी नर्मेलिटी मरेलिटी बाकी आसे यार जी हर थार हर तो बेलेगत नाथा यार हर तो स्पेसियल इसका अंडा जी कुछ अलग है सो इसको आम लिखीम इतना जे मरेलिटी इतना नम्बर अफ मल्स अफ सलिड आज नम्बर अफ मल्स अफ सलिड आज तार पद लिखीम जे वेट वेट अफ सलभेन्ट वेट अफ सलभेन्ट इन के जि वेट अफ सलभेन्ट इन के जि लिखी सो यार पद लिखी दी मैं मोलारिटी सो मोलारिटी कि हम नम्बर अफ मल्स नम्बर अफ मल्स इन नम्बर अफ मल्स अफ सलिड नम्बर अफ मल्स अफ सलिड वॉल्यूम अफ सल्यूशन यार वॉल्यूम हम वॉल्यूम अफ सल्यूशन वॉल्यूम अफ सल्यूशन इन लिटर इन इतना नर्मेलिटी तो आलोचना कर नर्मेलिटी कि हम जो वॉल्यूम अफ सल्यूशन इन लिटर वॉल्यूम अफ सल्यूशन इन लिटर नर्मेलिटी मोलारिटी जी लग थ मोलेलिटी तो सेम लग थ कि नर्मेलिटी लग तो नाथा नम्बर अफ मल्स अफ सलिड नाथा नम्बर अफ मल्स अफ सलिड नाथा नर्मेलिटी कि थी नम्बर अफ इक्विवेलेंट मास नम्बर अफ इक्विवेलेंट मास नम्बर अफ इक्विवेलेंट मास सो नर्मेलिटी नम्बर अफ इक्विवेलेंट मास अफ सलिड वॉल्यूम अफ सल्यूशन इन लिटर मोलारिटी नम्बर अफ मल्स अफ सलिड डिवाइडेड बै वॉल्यूम अफ सल्यूशन इन लिटर एंड मोलेलिटी नम्बर अफ मल्स अफ सलिड इ स्पेसियल केस इ स्पेसियल केस इन मन रखा जो वेट अफ सलभेन्ट वेट वेट अफ सलभेन्ट इतना वेट अफ सलभेन्ट थी सलभेन्ट वेट अफ सलभेन्ट इन के जि एतिया इयार पिसत मैं एटा उन्नता स्पेसियल विषय एटा आलोचना करिम हेतु होल जे आमि इयात पाइछो एटा इम्पर्टेन्ट कथा पाइछो जे नम्बर अफ इक्विवेलेंट मास इक्विवेलेंट मास तो आमि नर्मेलिटीत पाइछो नर्मेलिटीर फर्मुलात पाइछो जे नम्बर अफ इक्विवेलेंट मास सो नम्बर अफ इक्विवेलेंट मास मीन्स कि नम्बर अफ इक्विवेलेंट मास नम्बर अफ इक्विवेलेंट मास सो नम्बर अफ इक्विवेलेंट मास बुझार कारणे आमि एनेदरे लिखिम इयात फर्मुला एटा आछे जे गिवेन मास इयात आमि इक्विवेलेंट मासेरे डिवाइड करिम इक्विवेलेंट मासेरे नम्बर अफ इक्विवेलेंट मास तो मेरे सबस्टेन्सेस गिवेन मास अफ दैट सबस्टेन्सेस एंड इक्विवेलेंट मास अफ दैट सबस्टेन्सेस गतिके आमि इक्विवेलेंट मासेरे गिवेन मासक डिवाइड करि दिले नम्बर अफ इक्विवेलेंट मास पाम नम्बर अफ इक्विवेलेंट मास एतिया आमार कथा हल व्हाट इज इक्विवेलेंट मास इक्विवेलेंट मास इक्विवेलेंट मास हैछे जे मोलार मास इक्विवेलेंट मास मीन्स मोलार मास डिवाइडेड बाय वैलेंसी फैक्टर वैलेंसी फैक्टर तो आमी पाइछो नॉर्मेलिटीर फॉर्मूला तो पाइछो व्हाट इज नॉर्मेलिटी नॉर्मेलिटी मीन्स नंबर ऑफ इक्विवेलेंट मास नंबर ऑफ इक्विवेलेंट मास डिवाइडेड बाय वॉल्यूम ऑफ सॉल्यूशन इन लीटर व्हाट इज नंबर ऑफ इक्विवेलेंट मास हियर नंबर ऑफ इक्विवेलेंट मास इज गिवन मास बाय इक्विवेलेंट मास गिवन मास बाय इक्विवेलेंट मास एंड देन व्हाट इज इक्विवेलेंट मास इक्विवेलेंट मास इज मोलार मास बाय वैलेंसी फैक्टर इतना व्हाट इज वैलेंसी फैक्टर आम जानव लगे व्हाट इज वैलेंसी फैक्टर आम वैलेंसी फैक्टर विषय आम आलोचना करूँ व्हाट इज वैलेंसी फैक्टर सो इतना आज वैलेंसी फैक्टर आम आलोचना करें वैलेंसी फैक्टर जानने आम कि उलियां वैलेंसी फैक्टर जानने आम बहुत क्या कभी उलिया करूँ कि आम चेप्टार तो इम्पर्टेन्ट कथा ये वैलेंसी फैक्टर जानले आम इक्विवेलेंट मास उलिया करूँ बिकज इक्विवेलेंट मास इज इक्वल टू मॉलिक्यूलर मास बाय वैलेंसी फैक्टर इतना वैलेंसी फैक्टर एसिडर बेलेग एसिडर वैलेंसी फैक्टर बेलेग बेसर वैलेंसी फैक्टर बेलेग और सल्टर वैलेंसी फैक्टर बेलेग आम एसिडर एग्जाम्पल तीन एसिड ललो एच सी आर हाइड्रोक्लोरिक एसिड भी कब इक तार पास सालफ्यूरिक एसिड एच टू एसओ फोर और नाइट्रिक एसिड ललो आम एच एनओ थ्री यहाँ एसिड ललो इतना इंटर वैलेंसी फैक्टर हम नम्बर अफ हाइड्रोजेन एटम यू वैलेंसी फैक्टर इंटर वैलेंसी फैक्टर हम नम्बर अफ हाइड्रोजेन एटम वैलेंसी फैक्टर हम नम्बर अफ हाइड्रोजेन सो इंटर वैलेंस फैक्टर वन इयर टू इयर वन इतना बेसर आम एग्जाम्पल सपोज एन ए सोडियम हाइड्रोक्साइड इज बेस
কেলসিয়াম ও এইচ টু সি এ ও এইচ টু এতিয়া ইয়াত ভেলেন্সি ফেক্টর কি হব নাম্বার অফ ও এইচ গ্রুপ ও এইচ গ্রুপ এটা আছে ইয়াত নাম্বার অফ ও এইচ গ্রুপ দুটা আছে এটা ভেলেন্সি ফেক্টর হব নেক্সট আমি আলোচনা করি সল্ট সল্টত আমি এটা সল্ট ললো সোডিয়াম ক্লোরাইড দিস ইজ এ সল্ট এই সল্টটো ললো এই সল্টত কি হব যে ইয়াত ভেলেন্সি ফেক্টর কি হব ইয়াত নাম্বার অফ পজিটিভ আয়নস নাম্বার অফ পজিটিভ আয়ন মিনস কেটায়নস সো নাম্বার অফ পজিটিভ আয়নস ওয়ান আছে সো ইয়াত ওয়ান হয়ে যাব আর যদি কোনোবাত নাম্বার অফ কেটায়নস টু হয় তো তার ভ্যালেন্সি ফ্যাক্টরটা টু হয়ে যাব ঠিক আছে এটা ভ্যালেন্সি ফ্যাক্টর হয় ইয়ার পিছত ইম্পর্টেন্ট টার্মস এটা মই শিকাম সেইটো হচ্ছে মোল ফ্র্যাকশন মই গোটেই চেপ্টারটোর দরকারি টার্মবিলাক আলোচনা করার কারণে চেষ্টা করে আসো তো মোল ফ্র্যাকশন এমও এলি মোল ফ্র্যাকশন মোল ফ্র্যাকশন হোয়াট ইজ মোল ফ্র্যাকশন সাপোজ মোল ফ্র্যাকশন অফ এ অ্যান্ড মোল ফ্র্যাকশন অফ বি মোল ফ্র্যাকশন অফ এ অ্যান্ড মোল ফ্র্যাকশন অফ বি তো মিক্সার অফ এ বি করতে পারো আমি তো মিক্সার অফ এ প্লাস বি মিক্সার অফ এ বি মিক্সার অফ এ বি মিনস এ প্লাস বি সো মোল ফ্র্যাকশন এ আর মোল ফ্র্যাকশন বি এটা মোল ফ্র্যাকশন এর নাম্বার অফ মোলস অফ এ ডিভাইডেড বাই টোটাল নাম্বার অফ মোলস টোটাল নাম্বার অফ মোলস ইয়াত আছে মোল ফ্র্যাকশন অফ বি নাম্বার অফ মোলস অফ বি অ্যান্ড টোটাল নাম্বার অফ মোলস টোটাল নাম্বার অফ মোলস ইয়াত ইম্পর্টেন্ট কথাটো হল এই ফর্মুলাবিলাক মুখস্থ কৰিব লাগিব আমি অঙ্কবিলাক অঙ্ক কৰাত আমাৰ ইজি হ'ব ফর্মুলাবিলাক তোমালোকে মুখস্থ কৰিবা ইয়াত ইম্পর্টেন্ট কথা হৈছে যে মোল ফ্র্যাকশন অফ এ প্লাস মোল ফ্র্যাকশন অফ বি ইজ ইকুয়েল টু ওয়ান এটা এটা ইম্পর্টেন্ট আছে গতিকে এইটো তোমালোকে মনত ৰাখিব লাগিব সো ইয়ার পিছত আমার আজি আমি যেখিনি পঢ়িলো এইখিনির উপর আজির ক্লাসটো সমাপ্ত ইয়ার পিছর যে ক্লাস হব ইয়ার পিছর ক্লাসত মই তোমালোকক এই চেপ্টারটো পাঁচটা ইম্পর্টেন্ট লজ আছে ফাইভ ইম্পর্টেন্ট লজ অফ কেমিক্যাল কম্বাইনেশন কেমিক্যাল কম্বাইনেশনের কারণে পাঁচটা ইম্পর্টেন্ট ল আছে আর এই লগটা মই বিশেষভাবে আলোচনা করি লগটা এবার কই দিছো যে ল অফ কনজারভেশন অফ মাস ল অফ কনস্ট্যান্ট প্রপোর্শন ল অফ মাল্টিপল প্রপোর্শন গে লুসাকস ল এভোগ্রেডসো ল এভোগ্রেড্রো ল গতিকে এই পাঁচটা ল আমি আলোচনা করি ইয়ার পিছত আমি আলোচনা করি মূল কনসেপ্টর উপর আলোচনা করি তারপর আমি আলোচনা করি এম্পারিকাল ফর্মুলা অ্যান্ড মলিকুলার ফর্মুলা তারপর আমার চ্যাপ্টারটো যা অঙ্ক আছে আর অঙ্কবিল আমি করার কারণে চেষ্টা করি আশা করো তোমালে আজি ভালদরে ক্লাসটো এনজয় করেছা বুঝি পাইছা বাই বাই